এয়া আমাৰ হাপেখাটিত থকা খাগৰিজান চাহ বাগিচাত থকা খাগৰিজান শিৱ মন্দিৰ আৰু আপোনালোকে প্ৰায়ে মোৰ ভিডিঅ'ত এই মন্দিৰটো দেখি থাকে ইয়ালে প্ৰায়ে আহি থকা হয় আজি পিছে উপলক্ষটো অলপ বেলেগ আপোনালোকে ভিডিঅ'টোৰ থাম্বনেইল চাই গম পাইছে আমাৰ ঘৰৰ আটাইতকৈ সৰু সদস্যগৰাকীৰ আজি জন্মদিন 11 জুন আৰু আজিৰ জন্মদিনটো আচলতে এনেকৈয়ে ৰাতিপুৱা শিৱ মন্দিৰলৈ আহি পেলাই মূৰ দোৱাই পেলাই তাইৰ ভাল কামনা কৰি সুন্দৰ স্বাস্থ্য এটা সুন্দৰ ভৱিষ্যত কামনা কৰি পেলাই অকণমান ভগৱানৰ আশীৰ্বাদ লওঁ বুলি ইয়ালৈ আহিলোঁ আমি ঘৰৰ 4 জন সদস্যই আজি ৰাতিপুৱাটো এনেকৈ আৰম্ভ কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাব শেষলৈকে আৰু আমাৰ জিলমিলক আশীৰ্বাদ কৰিব তাইৰ জন্মদিনৰ দিনাখন ইয়াত আহি পেলাই পূৰা ফূৰ্তি ঘণ্টা মন্দিৰৰ ঘণ্টা বজোৱাত লাগিছে ঢুকি পোৱা নাই সেইকাৰণে পূৰা কোচত উঠি লৈ পেলাই বজাবলৈ লাগি গৈছে আচলতে ল'ৰা আৰু ছোৱালী দুয়োটাৰে মাক দেউতাক খোৱাৰ অভিজ্ঞতা বেলেগ বেলেগ কাৰণ ল'ৰা আৰু ছোৱালী দুয়োৰে স্বভাৱ বেলেগ বেলেগ হয় আৰু দুয়োৰে লগত বেলেগ বেলেগ অভিজ্ঞতা হয় আমাৰো বেলেগ বেলেগ অভিজ্ঞতা দুয়োৰে লগত আৰু এতিয়া সম্পূৰ্ণ জীৱন আৰু বেলেগ একো নালাগে ইহঁতৰ হাঁহি ধেমালিবোৰে ঘৰখন ভৰি আছে আৰু সঁচাকৈ বহুত বেছি সুখী ইহঁতৰ লগত আৰু এনেদৰে যাতে ভৱিষ্যতে অনাগত দিনবোৰ পাৰ হৈ যায় তাকেই কামনা কৰিছোঁ হেল্ল' গাইজ ৱেলকাম টু আৱাৰ চেনেল কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে ভাল আৰু ভিডিঅ'টোৰ আৰম্ভণি টুকুৰা দেখি পেলাই আপোনালোকে গম পাইছে আজি আমাৰ জিলমিলৰ বাৰ্থডে তো বাৰ্থডে বুলি বিশেষ একো বিশেষ আয়োজন কৰা নাই জন্মদিন বুলি প্ৰথমতে ভগৱানৰ আশীৰ্বাদ ল'বলৈ আহিলোঁ মন্দিৰলৈ আজি বৰষুণো দিছে বৰষুণৰ বতৰ পূৰা কিনকিনীয়া বৰষুণ ৰাতিপুৱাৰ পৰা তাৰপৰা অকণমান অহা দেৰি হ'ল বাৰু আহি পেলাই পালোহি কিন্তু পূজাৰী নাই অহা এতিয়ালৈকে আজি আমাৰ কণমানিজনীৰ জন্মদিন ন কাৰ আমাৰ জিলমিলৰ এইজনী বাৰ্থডে গাৰ্ল আজি অকণমান বেলেগ ধৰণে আয়োজন কৰিছোঁ আয়োজন মানে উদযাপন কৰিছোঁ একচুৱেলি পৰিয়ালৰ মাজতে সাধাৰণতে কেক কটা বা কিবা কিবি খোৱা মেলা হৈ থাকে আজি অকণমান বেলেগ ধৰণে ভগৱানৰ প্ৰথমে আশীৰ্বাদ ল'বলৈ আহিলোঁ তাৰপৰা কি হয় দেখা যাওক অলপ বেলেগ প্লেনো আছে গম পাই থাকিব অলপ ফুৰাবলৈ নিয়াৰ কথা চিন্তা কৰিছোঁ বতৰটো পিছে ভাল ঠাণ্ডা হৈছে গৰম কিন্তু খুব বেছি হৈ আছিলে আৰু আজি 11 জুন মোৰ ভিডিঅ'টো সোনকালে দিবলৈ ট্ৰাই কৰিম বাৰু আজি 11 তাৰিখে তাইৰ বাৰ্থডে কৈ দিছোঁ 11 জুনত বাৰ্থডে আৰু আজি 5 বছৰ কমপ্লিট পাহৰি গৈছোঁ 5 বছৰ কমপ্লিট হৈ গ'ল আমাৰ এইজনী ন আৰু এই মন্দিৰটোলৈ আমাৰ প্ৰায়ে আহি থকা হয় ইয়াতে আমাৰ বিয়াও হৈছিলে আগতে ভিডিঅ' এটাত আপোনালোকক কৈছিলোঁ তাৰপিছতে বহুতবাৰ আহিছোঁ তেতিয়াৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে বহুতবাৰ আহি আছোঁ আৰু যিকোনো ভাল সময়ত আচলতে ইয়াত এবাৰ আহি পেলাই ভাল লাগে আৰু পৰিৱেশটো খুব ঠাণ্ডা চাফ চিকুণ খাগৰিজানৰ শিৱ মন্দিৰ ওচৰ পাঁজৰ যিসকল হয় তেওঁলোকেতো আহিছে চাগে জানে তাৰপিছতে সেয়াই আৰু এতিয়া শৰাই এখন দিবলৈ সকলোখিনি বস্তু লৈ মেলি আনিছোঁ গোটাই মানে চব গোটাই মেলি আনিছোঁ পূজাৰী আহিলে আৰু ধূপ চাকি জ্বলাব লাগিব তাৰপিছত দেখা যাওক কি হয় তো সকলোৱে আশীৰ্বাদ কৰিব আমাৰ জিলমিলক বাৰ্থডে হয় তাইৰ ভালকৈ যাতে কি বুলি ক'ম ভৱিষ্যতটো ভাল হয় ভাল মানুহ হয় যাতে সেয়াই আৰু বেমাৰ আজাৰৰ পৰা দূৰত থাকে নাজিলি আজি জিলমিলৰ পুৰা ফূৰ্তি লাগিছে ন আজি ৰণ দাদাই বোলে জিলমিলক গিফ্ট নিদিয়ে বোলে কি কৈছে ৰণ দাদাই নিদিয়ে ৰণে নিদিয়া বোলে গিফ্ট চাৰপ্ৰাইজ পিছত ক'বা নেকি চাৰপ্ৰাইজটো কৈ দিলে চাৰপ্ৰাইজ নাথাকিব Thank you.
মন্দিৰৰ পৰা ঘৰলৈ গৈ পেলাই বাহিৰে বাহিৰে এঠাইলৈ গ'লোঁ আজি আচলতে আমাৰ পিংকুদাৰ এখন নতুনকৈ মিউজিক স্কুল ষ্টাৰ্ট কৰিছে চাৰিআলিতে আৰু আপোনালোকে আগলৈ চালে গম পাবই বিভিন্ন বাদ্যযন্ত্ৰ শিকোৱা হ'ব আৰু মিউজিক ডান্স এই সকলোবোৰ থাকিব আৰু আজি তাকে আৰম্ভণি দিন উদ্বোধনী দিন আজি ৰামোৎসৱৰ জন্মদিন এটা সম্ভাৱনাৰ জন্মদিন আজি শুভ অনুষ্ঠানত আমাৰ লগত উপস্থিত আছে আমাৰ পুৰণি হাবিহাবি অঞ্চলৰ প্ৰবীণ সাংস্কৃতিক কৰ্মী আজি চাৰিআলিত আমাৰ মানে এটা বহুত বেছি ভাল দিন হয় আচলতে কাৰণ আমাৰ বহুদিনে এটা অভাৱ চাৰিআলিৰ এখন সংগীত বিদ্যালয় আজিৰ পৰা আৰম্ভ হৈছে আৰু আপোনালোকে মোৰ ভিডিঅ' প্ৰায়ে দেখি থাকে সংগীত বিদ্যালয়খন আৰম্ভ কৰিছে পিংকু মহন্ত দা আপোনালোকে দেখিয়ে থাকে আৰু এই বিদ্যালয়খনৰ নাম হৈছে কলাগুৰু সংগীত আৰু নৃত্য একাডেমি আজিৰ পৰা ষ্টাৰ্ট হৈছে আৰু আজি আমি ইয়ালৈকে আহিলোঁ আচলতে আৰু এতিয়া মিটিং হৈ আছে আৰু ইয়াতে লগ পালোঁ আজি ইয়াত অংশগ্ৰহণ কৰিবলৈ আহিছে আমাৰ সকলোৰে প্ৰিয় অসমবাসীৰ প্ৰিয় মাধৱ ৰঞ্জন দা এফালে নমস্কাৰ তেওঁ আহিছে ইয়াত অংশগ্ৰহণ কৰিবলৈ আৰু যিহেতু সংগীতৰ লগত জড়িত মানুহ হয় আৰু সংগীতৰ বিদ্যালয় হয় গতিকে নিশা পৰামৰ্শ আগবঢ়াব তেওঁ এইখন বিদ্যালয়ৰ প্ৰতি আগলৈও সহযোগ কৰিব কেনেকুৱা লাগিছে আজি খুবেই ভাল লাগিছে খুব সুন্দৰ এটা অনুষ্ঠানত আহিলোঁ অংশগ্ৰহণ কৰিবৰ কাৰণে সুবিধা পালোঁ আৰু স্কুলখন কেইজনমান উদ্যমী যুৱকে সংগীত কৰ্মীয়ে আৰম্ভ কৰিছে তেওঁলোকক সকলোৱে আপোনালোকে ছাপোৰ্ট কৰিব আৰু খুব সুন্দৰ ঠাইত আছে স্কুলখন ডান্স চান্স শিকাব বা গান শিকাব বা ইনষ্ট্ৰুমেণ্ট শিকাবৰ কাৰণে খুব বহল আহল জেগা ভাল হ'ব আপোনালোকে সহজ কৰিব অনাগত দিনত খুব ধুনীয়াকৈ এই অনুষ্ঠানটো চলি যাব বুলি মই চলাই নিব বুলি আশা কৰিছোঁ আৰু তোমাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমাক লগ পালোঁ তোমাৰ ভিডিঅ' চাই থাকোঁ গতিকে ভণ্টি আপোনালোকে ইউটিউব চেনেলটো সকলোৱে আগবঢ়াই নিব বুলি আশা কৰিলোঁ ধন্যবাদ গানটো মাজে মাজে চলি থাকে গানটো মই এৰা ধৰাৰ মাজত কৰোঁ এতিয়া মই ব্যৱসায় কিছুমান ঘটক কৰিছোঁ ব্যৱসায় গৈ আছোঁ ঘৰুৱাকৈ বনাওঁতে মোৰ এখন ৰেষ্টুৰেণ্ট আছে মৰাণত দা সংগীত গতিকে ঘূৰি আছোঁ মই এনি টাইম থাকোঁ থাকোঁৱেই তাতে থাকোঁ আজিকালি গান বাজনাবিলাক মোৰ তাতে হয় ৰুম এটা আছে ৰুমটো বহুত মাজে মাজে তেনেকৈ ৰাইজৰ লগত থাকোঁ এইকেইদিন প্ৰগ্ৰেম নাই যিহেতু ৰাভা দিৱসত প্ৰগ্ৰেম আছে গৰমটোতো গৰমটো অলপ প্ৰয়োজনটো বেছি হৈছে যদিও মানে এডজাষ্ট হৈ গৈছোঁ বৰষুণ আহিছে যোৱাকালিৰ পৰা বৰষুণটো ক'ৰবাত দিছে ক'ৰবাত নাই দিয়া আমাৰ মৰাণত কালিৰ পৰা দিছে এতিয়া ভাল লাগিছে ঘৰ পালোহি আহি পেলাই বহুত দেৰি হ'ল আজি তাৰপৰা আহোঁতে আহোঁতে তিনিটাই বাজিলে চাগে তাতে তাৰপৰা অনুষ্ঠানটো ধুনীয়াকৈ হৈ গ'ল আৰু আমাৰ ওচৰতে যিহেতু ইমান ভাল এটা অনুষ্ঠান হৈছে আৰু বহুত সহায়ো হ'ব সকলোৰে কাৰণে অকল গান শিকোৱাই নহয় নৃত্য শিকোৱা হ'ব বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ শিকোৱা হ'ব আৰু ওচৰ পাজৰ যিসকল তেওঁলোকে যোগাযোগ কৰিব পাৰিব ধুনীয়াকৈ আৰু সেয়াই ঘৰলৈ আহিলোঁ আৰু বাৰ্থডে বুলি আজি আপোনালোকক কৈছিলে বিশেষ একো আয়োজন কৰা নাই আচলতে পতাই নাই বাৰ্থডে মাত্ৰ তাই মনটো ভাল লাগিবৰ কাৰণে আহোঁতে সৰুকৈ কেক এটা লৈ আহিলোঁ আৰু মিঠাই দুটামান আৰু চাহ একাপ খাবলৈ বাছ সেয়াই তাৰপিছতে আৰু অকলে অকলেনো কি খাম মাহঁত আছে ওচৰতে মা পাপা আহিছে তাৰপিছতে আৰু আমাৰ মা মানে শাহুমা তেওঁ আহিছে তো সেয়াই আৰু ঘৰতে মানে এনেকৈ কৰি পেলাই চাহ একাপ খাওঁ আৰু চবে মিলি তাই কেকটো কাটিব পূৰা এক্সাইটেড হৈ আছে ৰাতিপুৱাৰ পৰা কেতিয়া মোৰ বাৰ্থডে পাতিম কেতিয়া বাৰ্থডে পাতিম বুলি আৰু বাৰ্থডে মানে তেনেকৈয়ে আৰু আজি সেই অনুষ্টুপীয়াকৈ আৰু এনেকৈ চলি গৈছে কেক কটাৰ প্ৰস্তুতি চলিছেনে আজি ককায়েক আৰু বাপেকে কেক কটোৱাব দেই এতিয়া
প্রথম কোনে খাব কোনে খাব প্রথম কে জিলে কাক খাবা টিয়া অসমে বার্থডে গালে খাব কমান তুমি খাই লসা হেপি বার্থডে বাকিখিনি মই কাটি দিম হব কালি মিঠাই আনিবলৈ কোনে পইচা দিছিলে ঠিক আছে এতিয়া ৰণ দাদা ৰখি আছে গিফ্ট দিবলৈ দেই চাওঁ চাই দেখি আইঅ' আকৌ ৰণ দাদাই নিজে বনাই দিছে তিল ভাল লাগিছে সেইকাৰণে নিজে হাতেৰে বনাই ললে আমাৰ ৰণ এক্সপাৰ্ট দেই ৰান্ধি আছোঁ হ'লগৈ আৰু আজি মাছকে বনালোঁ মাছ সৰিয়হৰ লগত আৰু লোকেল মাছ পালে আচলতে আহোঁতে মন্দিৰৰ পৰা আহোঁতে ৰাস্তাতে সেইকাৰণে লোকেল মাছ চন্দা ৰোগ চন্দা মাছ লৈ আনিলে তাৰপিছতে এতিয়া তাকে বনাইছোঁ সৰিয়হ বিলাহী আলুৰ লগত আৰু আমাৰ বাৰ্থডে গাৰ্ল শুয়ে থাকিলে তাই আচলতে আজি দিনটো গৰমো উঠিলে তাৰপিছতে আৰু ভাগৰো লাগিলে আৰু অকণমান তাই চৰ্দি লগাৰ দৰে হৈছে আকৌ এই বতৰটো মানে হঠাতে বৰষুণ ৰ'দ এনেকুৱা নিচিনা হৈছে যে অলপ ঠাণ্ডা পানীও খাই দিছে চৰ্দি আৰু কাহ আকৌ মানে অলপ অলপ হৈছে সেইকাৰণে তাই ভাগৰ লাগিলে টোপনি গ'লগৈ আৰু এতিয়া 8:30 হ'ল আৰু সেইফালে ৰণে কিতাপ পঢ়িছে ইহঁতৰ পৰীক্ষা হ'ব 15 তাৰিখ হ'ব ন 15 তাৰিখৰ পৰা পৰীক্ষা হ'ব ফাৰ্ষ্ট ইউনিট জিলমিলহঁতৰ চাগে এবাৰ নহয় মুকুল যিহেতু ইহঁতৰ হ'ব আৰু সেয়াই আৰু চলি আছে তাকে আলহী গ'ল আলহী মানে কি আৰু মাহঁতে গধূলি আগে আগে গ'ল আৰু আজি বাৰ্থডেটো এনেকৈ আৰু একেবাৰে সাধাৰণকৈ আচলতে পাৰ হ'ল এইফালে আমাৰ ভাত হৈ গ'ল মাছ দুপিছে দিলোঁ জোলত এইফালে ফ্ৰাই মাছ আমাৰ দুইটা পোৱালি খাই ফ্ৰাই মাছ সেইকাৰণে সিহঁতি খাব ফ্ৰাই মাছ আৰু আমাৰ কাৰণে জোল মাছৰ জোলত দিয়া কি বুলি কওঁ জোল মাছ মাছৰ জোল আৰু সেয়াই আৰু আজি ৰাতি আহাৰ এনেকৈ বেলেগ একো বনোৱা নাই আৰু খানাটো খাওঁগৈ আৰু আজি তেনেকৈ চিম্পুলকৈ বেলেগ একো বনোৱা নাই আৰু মাছ মাংস থাকিলে আচলতে বেলেগ বস্তুৰ প্ৰয়োজন নহয় আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ সোনকালে দিবলৈ চেষ্টা কৰিম ব্লগটো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই